নমস্কাৰ ফ্ৰেণ্ডছ, সকলোকে মোৰ ভিলেজ কুকিং জেএছটি আছাম চেনেলটোলৈ স্বাগতম জনাইছোঁ। আপোনালোকৰ সকলোৰে ভালনে? আপোনালোকে দেখিয়ে গম পাইছে চাগে আজি মই নিমকি বনাবলৈ ওলাইছোঁ। আবেলি সময়ত যেতিয়া আমি চাহ খাওঁ তেতিয়া নিমকিটো থাকিলে আৰু বেছি ভাল লাগে নহয় জানো? নিমকিটো বনাবলৈ লাগিব। ইয়াতে মই 2 কাপ ময়দা লৈছোঁ। নিমখ দিছোঁ এচামুচ, সৰু চামুচেৰে দিছোঁ, আপোনালোকে সোৱাদ অনুযায়ী দিব পাৰে। আৰু ইয়াতে লৈছোঁ এচামুচ চেনি। এতিয়া 3 চামুচ দিছোঁ ৰিফাইন, কাৰণ চামুচটো অলপকৈ ধৰে কাৰণে মই 4 চামুচ দিছোঁ, কাৰণ 2 কাপ ময়দাত 3 চামুচ ৰিফাইন তেল পাৰফেক্ট হয়। এতিয়া গোটেইখিনি ভালকৈ মিক্স কৰি ল'ম। যিমান ভাল কৰি মিহলি কৰি থাকিব সিমান পাৰফেক্ট হ'ব নিমকিবিলাক। এতিয়া ইয়াতে দিছোঁ মই কালজিৰা এচামুচ আৰু ভালকৈ মিক্স কৰি ল'ম। এতিয়া মোৰ এইখিনি মিক্স কৰা হৈ গ'ল। ইয়াতে মই এবাটি পানী লৈছোঁ। এতিয়া এনেকৈ অলপকৈ দিম আৰু মুঠি থাকিম। প্ৰায় এনেকৈ 5 মিনিটমান মই মুঠি আছিলোঁ, কাৰণ ভালকৈ মুঠিব লাগে, কাৰণ নিমকিটো একদম সফট হ'ব। এতিয়া মোৰ এইটো ৰেডি হৈ গ'ল। এইটো এতিয়া আধা ঘণ্টাৰ কাৰণে ঢাকি থ'ম। এতিয়া আধা ঘণ্টা হৈ গ'ল আৰু অলপমান ভালকৈ মুঠিম। এতিয়া মোৰ এইখিনি ৰেডি হৈ গ'ল। ইয়াৰ পৰা সৰু সৰুকৈ গোল বনাই ল'ম। এতিয়া ইয়াৰ পৰা এটা লাড্ডু লৈছোঁ, এইটো ভালকৈ গোল কৰি ল'ম। যেনেকৈ আমি ৰুটি বনাওঁ তেনেকৈয়ে মই দুটা হাতৰ মাজত গোল কৰি লৈ আছোঁ। এতিয়া মোৰ গোলটো হৈ গ'ল। ধুনীয়া এটা গোল বনাই লৈছোঁ। এতিয়া ধুনীয়াকৈ লাহে লাহেকৈ বেলি ল'ম। এতিয়া মোৰ বেলা হৈ গ'ল। এতিয়া কটাৰীৰে ছাইডটো কাটি লৈছোঁ। এতিয়া মই নিমকি জোখৰ লাম্বাকৈ কাটি আছোঁ, দেখিবলৈ পাইছে। আপোনালোকে কোনে কোনে বাৰু নিমকি খাই ভাল পায় কমেণ্ট কৰি জনাবচোন। এতিয়া মোৰ এটা ছাইড কটা হ'ল। এতিয়া আৰু এটা ছাইড কাটিম, দেখিবলৈ পাইছে। এতিয়া নিমকি চাইজ কৰি লৈছোঁ। সকলো ফ্ৰেণ্ডকে কৈছোঁ, যোনে যোনে বাৰু মোৰ ভিডিঅ'বিলাক চাই আছে, আপোনালোকে যদি প্ৰথমবাৰলৈকে চাইছে মোৰ চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব আৰু লগতে বেল আইকনটো দবাবলৈ নাপাহৰিব। এতিয়া মোৰ এইটো ছাইডো কটা হৈ গ'ল। এতিয়া মই উঠাই লৈছোঁ। এতিয়া মোৰ এইখিনি ৰেডি হৈ গ'ল, দেখিবলৈ পাইছে কেনেকৈ কাটি লৈছোঁ। এতিয়া কেৰাহীটো গৰম দিছোঁ। ইয়াতে মই 1 কাপ ৰিফাইন তেল দিছোঁ। এতিয়া তেলটো গৰম হৈছে। মই ইয়াতে এতিয়া ভাজি ল'ম। গেছটো মিডিয়ামলৈ ভাজি থাকিব লাগিব। এতিয়া লৰাই দিছোঁ। দেখিবলৈ পাইছে অলপ কালাৰ আহি গৈছে। এতিয়া পৰা এইখিনি নমাবৰ সময় হৈছে, দেখিবলৈ পাইছে ধুনীয়া এটা কালাৰ আহিছে। এতিয়া মই এইখিনি নমাই লৈছোঁ। এতিয়া মোৰ নিমকি ভজা হৈ গ'ল, আপোনালোকে দেখিবলৈ পালে। আজিলৈ আহিছোঁ, পিছত আকৌ লগ পাম আৰু এটা ৰেচিপিৰ সৈতে। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। বাই।